Thank you.
তাকে আপনি মই পুলিশ ওকে দিউ বন্ধ করি লর মোসা পুলিশ আই দে একটু ঘুরে দিয়ে দিন লাইন কথা কই কি বাবু বাবা জি কা দিলু এ নাই নাই মই পুলিশ ওকে করু এ আচ্ছা গলি কিয়নো আপনি গাভরু অন্তবাদ পুলিশে প্রদান করে নিযুক্তি পত্র
ঋণৰ কিস্তি পৰিহৰণ কৰিব নোৱাৰাৰ বাবে তেওঁকে সেইখনো উঠাই লৈ গ'ল। কিন্তু সেই বিজয় মালিয়া অতি কথিতভাৱে ৰেহাই দিয়া হৈছিল আৰু সেই নীৰৱ মোদীয়ে কৌতি কৌতি টকা লৈ তেখেতে পলাল কিয় আৰু আনফালে খেতিয়কে আত্মহত্যা কৰে ঋণৰ বজা পঢ়িব নোৱাৰি
সেইবোৰে তুমি তোমাৰ হেৰুৱা সেইবোৰ বজাই কৰিব পাৰা, সেইবোৰ তুমি ভালকৈ লোৱা দেখিছো, সেইবোৰ তুমি ভালকৈ লোৱা। Thank you.